দেশৰ শিক্ষাত ভয়ংকৰ কেলেংকাৰী। না খাওঙা না খানে ডুঙা নীতি উঠিল ধোঁৱাচাঙত। ইউ জি চিৰ স্বীকৃতিৰ বাবে দিব লাগে ধন। কি হৈছে দেশৰ উচ্চ শিক্ষা খণ্ডত? নাকৰ অধ্যক্ষ ভূষণ পটৱৰ্ধনৰ পদত্যাগ। অসত উপায়েৰে প্ৰদান কৰা হয় নাকৰ গ্ৰেড। অধ্যক্ষৰ অভিযোগক পদত্যাগ পত্ৰ বুলি প্ৰচাৰ ইউ জি চিৰ। দেশৰ বিভিন্ন ক্ষেত্ৰত দুৰ্নীতিৰ অভিযোগ উত্থাপন হোৱাৰ সমান্তৰালভাৱে এইবাৰ শিক্ষা খণ্ডলৈ উঠিছে অভিযোগৰ আঙুলি। ধন লৈ ইউ জি চিৰ গ্ৰেড প্ৰদানৰ অভিযোগ স্বয়ং অধ্যক্ষৰ। মোদীৰ নীতি না খাওঙা না খানে ডুঙা শিক্ষাৰ ক্ষেত্ৰতো উঠিল ধোঁৱাচাঙত। অসত উপায়েৰে উচ্চ শিক্ষা প্ৰতিষ্ঠানে গ্ৰেড লাভৰ অভিযোগেৰে পদত্যাগ ভূষণ পটৱৰ্ধনৰ। নাকৰ অধ্যক্ষগৰাকীয়ে বিগত ফেব্ৰুৱাৰী মাহতে ইউ জি চিৰ এক পত্ৰৰ জৰিয়তে উচ্চ শিক্ষানুষ্ঠানৰ গ্ৰেড প্ৰদানৰ ক্ষেত্ৰত কিছু বিসংগতি, কিছু অবৈধ লেনদেন থকাৰ কথা উল্লেখ কৰিছিল। ইয়াৰ পিছতেই বিগত দেওবাৰে নেশ্যনেল এছেছমেণ্ট এণ্ড একৰেডিশ্যন কাউন্সিলৰ অধ্যক্ষগৰাকীয়ে পদত্যাগ কৰে। তেওঁৰ মতে কিছুসংখ্যক উচ্চ শিক্ষাৰ প্ৰতিষ্ঠানে অসৎ উপায়েৰে গ্ৰেড লাভ কৰিছে। ইয়াৰ পিছতেই বিশ্ববিদ্যালয় অনুদান আয়োগ চমুকৈ ইউ জি চিয়ে এগৰাকী নতুন অধ্যক্ষ নিযুক্তি দিয়ে। বিগত 3 মাৰ্চত পটৱৰ্ধনে আয়োগলৈ পুনৰ এক পত্ৰ প্ৰেৰণ কৰি উল্লেখ কৰে যে আয়োগে বিগত 26 ফেব্ৰুৱাৰীত তেওঁ আয়োগলৈ নিয়া পত্ৰখনক ভুলকৈ ব্যাখ্যা কৰিছে আৰু লগতে তেওঁৰ এই অভিযোগ পত্ৰখনকে অব্যাহতিৰ পত্ৰ বুলি প্ৰচাৰ চলা বুলিও তেওঁ উল্লেখ কৰে। পটৱৰ্ধনক বিগত বৰ্ষৰ ফেব্ৰুৱাৰীত অধ্যক্ষ হিচাপে নিযুক্তি দিছিল আয়োগে। তেওঁ তেওঁৰ শেহতীয়া পত্ৰত লিখিছে যে তেওঁ ভাৰতীয় শিক্ষা ব্যৱস্থাৰ উৎকৰ্ষ সাধনৰ স্বাৰ্থত এই পদত্যাগ পত্ৰ দিছে আৰু তেওঁ লগতে উল্লেখ কৰি লিখে সমগ্ৰ বিষয়টো পুংখানুপুংখভাৱে পৰ্যবেক্ষণ কৰাৰ অন্তত মই নাকৰ অধ্যক্ষ পদৰ পৰা অব্যাহতি লোৱাৰ সিদ্ধান্ত ললোঁ। ভাৰতীয় উচ্চ শিক্ষাৰ ক্ষেত্ৰত পৰিৱৰ্তনৰ বাবে মই নাকৰ অধ্যক্ষ পদৰ পৰা 6 মাৰ্চ 2023ৰ আবেলিৰ পৰা কাৰ্যকৰী হোৱাকৈ পদত্যাগ কৰিলোঁ। পত্ৰখনত তেওঁ আৰু লিখিছে, মই পুনৰ কওঁ যে মোৰ কোনো ব্যক্তিগত সংঘাত বা স্বাৰ্থ নাই, বৰঞ্চ নাকৰ দৰে গুৰুত্বপূৰ্ণ বিভাগৰ পবিত্ৰতাক সন্মান জনাইহে মই এই সিদ্ধান্ত লৈছোঁ। অৱশ্যে এতিয়ালৈকে পটৱৰ্ধনৰ পৰা কোনো মন্তব্য অহা নাই আৰু ইউ জি চিয়েও এই সম্পৰ্কত কোনো বিজ্ঞপ্তি প্ৰকাশ কৰা নাই। News Desk Report, The Cross Current.